অহা ঊনত্ৰিছ তাৰিখে এ ডি আৰ গেট থ্ৰী লেভেলত যি পৰীক্ষা হ'বলৈ গৈ আছে ৰাতিপুৱা হ'ব আকৌ পিছবেলালৈ দুটা মুঠৰ ওপৰত দুটা ছিফটত তেনেদৰে পৰীক্ষা হ'বলৈ গৈ আছে কিন্তু এইখিনিতে এটা কথা আজিৰ ভিডিঅ'টোৰ জৰিয়তে আপোনালোকক ক'বলৈ বিচাৰিছোঁ বা অৱগত কৰিবলৈ বিচাৰিছোঁ সকলোখিনি হয়তো নিশ্চয় আপোনালোকে শুনিছেই তো ঊনত্ৰিছ তাৰিখে প্ৰশ্ন কাকতখন ভালকৈ আপোনালোকে মন কৰিব গেট থ্ৰী অলপ বেলেগ হ'ব তো কেনেকুৱা ধৰণৰ কি কৰিব মন কৰিব আৰু কেতিয়াও ধৰণৰ আপোনালোকে হতাশ নহ'ব বা আপোনালোকে দুধুমুধুৰ নহ'ব যিহেতু পৰীক্ষাটো আপোনালোকে ভালদৰে দিব আৰু অ' এম আ চিট নিজৰ এনচাৰ চিটখন অ' এম আই চিটখন আপোনালোকে ভালকৈ সেই নাম্বাৰসমূহ যিসমূহ বুকলেট নাম্বাৰ হওক বা ইত্যাদি কৰি যিখিনি কাম কৰিব লগা থাকে সেইখিনি সকলো ভালদৰে কৰিব বাৰু যোগি নহওক এই পৰীক্ষাটোৰ ওপৰত কেনেদৰে কি হ'ব প্ৰশ্ন কাকত কেনেদৰে কোনসমূহ কথা ক'লে আপোনালোকে শুনি লওক সকলোখিনি কথা ভিডিঅ'টোত ভালদৰে আলোচনা কৰিম তাৰিখৰ পৰীক্ষা वैटू ग्रेजुएट लेवल और परीक्षा है सेंड तार प्रश्न पेपर एहो कौन सा स्टाइल था कि वो किंतु एहो कोशिश था प्रश्न एक मार का सेंड और नेक्स्ट लास्ट एहो सब्जी सरूप रा एहो कौन सा प्रश्न दूसरी मार का सेंड कारण टोटल मार वन सेवेंटी फाइव जोधी पॉइंट टू फाइव एक नंबर रहेगा तो पॉइंट टू

টেন যিবিলাক আছে ক্লাছ টেনৰ পৰীক্ষা আৰু পিছবেলা আছে ক্লাছ এইটৰ পৰীক্ষা পৰীক্ষাৰ প্ৰশ্ন কাকত লৈ কেনেদৰে কোনসমূহ কথা ক'লে আপোনালোকে নিশ্চয় শুনিলে এশ পঁচিছ নম্বৰলৈকে একে তাৰ বাকীখিনি দুইকে অৰ্থাৎ আপোনালোকৰ এশ পয়সত্তৰ নম্বৰ যিহেতু আহিব আৰু বহুতে সুধি আছে যে কোনখিনি আগতীয়াকৈ কৰিম সেইটো আপোনালোকৰ নিজৰ চৰ্চামতে কৰিব কোনটো আপোনালোকে আগতীয়াকৈ কৰিবলৈ ভাল পায় সহজখিনি নে আপোনালোকে বা জটিলখিনি আৰু যিহেতু এবাৰ নিগেটিভ মাৰ্ক আছে মুঠৰ ওপৰত মই মোৰ ফালৰ পৰা এটা কথাই ক'ম যে বা সেইটো জানো যে আপোনালোকে সহজখিনি আগতীয়াকৈ কৰি ল'ব তাৰখিনি বাকীখিনি বা বাকীখিনি আপোনালোকৰ যদি একেবাৰে চিয়'ৰ হয় যে এইটো উত্তৰ এইটোৱে হ'ব বা আপোনালোকে অংকখিনিয়ে হওক বা যিয়ে নহওক কৰি পিনি পাইছে তেতিয়া আপোনালোকে সেইখিনি কৰিব আৰু যিহেতু নিগেটিভ মাৰ্ক আছে আৰু যদি কেনেবাকৈ ভুল হ'বলৈ হয় আপোনালোকে পুৱাখিনি নম্বৰ পৰাও কাঠ খাই যাব আৰু সময় সময়টো এনেকুৱা ধৰণৰ হয় বহুত বেছি নিচিনা লাগে কিন্তু সেই সময়খিনি কেতিয়া কোন মুহূৰ্তত গুচি যায় আমি একো ধৰিবই নোৱাৰোঁ চ' সেইবাবে প্ৰতিটো ছেকেণ্ডৰ মূল্য আমি বুজি পাব লাগিব বা সেইখিনি সময়খিনি আমি ভালদৰে কৰিব লাগিব কাৰণ কেলৈ এতিয়া এনেকুৱাও হয়গৈ কিছুমান পৰীক্ষাত বেয়া বা হয় এনেকুৱা যোৱাবাৰ তেনেদৰে সেইখিনি কৈছে যে কিছুমান পৰাপ্ৰশ্ন তেনেদৰে থাকি আহিছে সময়ৰ কাৰণে কিন্তু আমাৰ যিটো সময় দিব সেইটো সময় আমি ভাবিম বহুত সময় কেনেকৈ কি নাই কি হ'ব যাব নাযাব কিন্তু এঘণ্টা বেল দুঘণ্টা বেল কেতিয়া মাৰি যাব আপোনালোকে পটককৈ সেইখিনি ধৰিবই নোৱাৰিব প্ৰশ্ন আপোনালোকৰ কৰি শেষেই নহ'ব তো সেইখিনিয়ে কথা ভিডিঅ'টো শেষলৈকে চোৱাৰ বাবে বহুতে বেছি ধন্যবাদ আপোনালোকক এটা অনুৰোধ কৰিম চেনেলটোলৈ যদি নতুনকৈ আহিছে আপোনালোকে চেনেলটো ছাবস্ক্ৰাইব কৰাৰ লগতে কাষতে থকা বেল এখনটো প্ৰেছ কৰি অল কৰি থ'ব যাতে নতুন ভিডিঅ'সমূহ দিয়াৰ লগে লগে আপোনালোকে আগতীয়াকৈ চাবলৈ পায় তো সেয়াই আপোনালোকে প্ৰশ্নসমূহ ভালদৰে আপোনালোকে পোৱাৰ লগে লগে আপোনালোকে সেইখিনি চাব বাকী ও এম আই চিটখনো আপোনালোকে ফিল কৰিব ভালদৰে যাতে ক'তো অকণমানো ভুল নহয় কাৰণ কেলৈ কেতিয়াবা অকণমান ভুল হ'ব লাগিলে আপোনালোকক যদি গোটেই প্ৰশ্নখিনিও আপোনালোকে উত্তৰ শুদ্ধ দিছে কিন্তু আপোনালোকে তাতে অকণমান গণ্ডগোল হৈ যাব চ' সেইবাবে সেইখিনি কথা মনত ৰাখিব আৰু পৰীক্ষা যিসকলে দিব তেওঁলোকলৈ শুভেচ্ছা থাকিল যাতে ভাল হওক আগন্তুক দিনত পৰীক্ষাসমূহ আৰু সেয়াই আছিলে ভিডিঅ'টো শেষলৈকে চালে যদি ধন্যবাদ আৰু ভিডিঅ'টো বহুত বেছি শ্বেয়াৰ কৰিব সেয়া ক'লোৱে নতুন গাড়ী যদি ছাবস্ক্ৰাইব কৰিব ত' আজিলৈ মানে কাইলৈ এটা নতুন ভিডিঅ' লগ পোৱা